নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ্গিভ এইদুললৈ স্বাগতম জনাইছোঁ আমি সকলোৱে জানো ইতিমধ্যে কেইবাহাজাৰো আছাম টেট উত্তীৰ্ণ হোৱা কেণ্ডিডেটক ৰেগুলাৰ প'ষ্টত গভমেণ্টে এংগেজ কৰিলে কিন্তু গভৰ্ণমেণ্টে আকৌ যিহেতু কৈ থৈছিলে যে নতুনকৈ টিচাৰ এংগেজ কৰা হ'ব সেইবাবে আকৌ এটা নতুন বিজ্ঞাপন দিছে আৰু সেই বিজ্ঞাপনটোতনো কি আছে কেনেধৰণে আমি এপ্লাই কৰিব লাগিব আৰু ৰেগুলাৰ প'ষ্ট হ'বনে কণ্ট্ৰেকচুৱেল প'ষ্ট হ'ব এই তথ্যসমূহ সামৰি পেলাই ভিডিঅ'টো বনোৱা হৈছে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব ইয়াতে সকলো ধৰণৰ তথ্য ভালদৰে দিয়া আছে আৰু লগতে যিসকল ভিউৱাৰ্চে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেওঁলোকক জনাব বিচাৰিছোঁ মই মোৰ চেনেলটোৰ জৰিয়তে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে ক'ৰ্চ আদি দি থাকোঁ যেনে আহি থকা ছেকেণ্ডেৰী টেট গ্ৰেজুৱেট টেট আছাম টেট বা চি টেট ইত্যাদিৰ বাবে ভিডিঅ' ক'ৰ্ছ আদি দি থাকোঁ আৰু অন্যান্য কম্পিটিটিভ এক্সামৰ বাবেও দি থাকোঁ সেয়েহে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে মই জনাব বিচাৰিছোঁ যে যিকোনো ইনষ্টেণ্ট জব নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আহকচোন চাওঁ ইয়াতে দিছে কোৱালিটি অফ এলিমেণ্টেৰী এডুকেশ্যন ইন দ্য ষ্টেট অফ আছাম ইন কম কমপ্লায়েন্স উইত দ্য ৰাইট টু এডুকেশ্যন এক্ট টু থাউজেণ্ড নাইণ্টিনৰ অন্তৰ্গত ইয়াতে এডভাৰটাইজমেণ্টটো দিয়া হৈছে দহ ন দুহেজাৰ বিছ অনলাইন এপ্লিকেশ্যন ছাৰ হিয়াৰ বাই ইনভাইটেড ফৰ পাৰ্মানেণ্ট ৰেচিডেণ্টছ অফ আছাম অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট যোনেজনে আছাম টেট কোৱালিফাই কৰিছে এইটো চি টেট কেণ্ডিডেটৰ বাবে দিয়া হোৱা নাই ইয়াতে স্পষ্টকৈ মেনচন কৰি দিছে তেওঁলোকে কণ্ডাক্টেড বাই এলিমেণ্টেৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট অসম ফৰ ফিলিংআ আপ অফ থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ওৱান প'ষ্ট ভেকেঞ্চিজ অফ এচিছটেণ্ট টিচাৰ অফ এল পি স্কুলছ এণ্ড এচিছেণ্ট টিচাৰ ছাইন্স টিচাৰ এছামিছ লেংগুৱেজ টিচাৰ মণিপুৰী লেংগুৱেজ টিচাৰ অফ এল ইউ পি স্কুলছ আণ্ডাৰ ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন আৰু ইয়াতে এপ্লাই কৰিবৰ বাবে ৱেবছাইটটো দিছে ডি ডাব্লিউ আছাম ডট জি অ' ভি ডট ইন আৰু লেংগুৱেজ ওৱানৰ বাবে আপোনালোকে আছাম টেট কোৱালিফাই কৰা হ'ব লাগিব মেথ দ্য মিডিয়াম অফ স্কুল হুৱেণ্ড দ্য কেণ্ডিডেট উইজ টু এপ্লাই আৰু ইয়াতে তথ্যটো দিছে জে মাষ্ট হেভ দ্য বড়ো গাৰ' বেংগলী মণিপুৰী হিন্দী ইত্যাদি বা বড়ো গাৰো বেংগলী মণিপুৰী হিন্দী আমাৰ এক্সেট্ৰা লেংগুৱেজ আপোনালোকে এপ্লাই কৰিব লাগিব লেংগুৱেজ ওৱানৰ বাবে আৰু ক্ৰাইটেৰিয়া ওৱান উইল কাম ইন ফ'ৰ্চ ইন কেছ অফ এচিছটেণ্ট টিচাৰ অফ এল পি স্কুল এণ্ড এচিছেণ্ট টিচাৰ ছাইন্স টিচাৰ অফ ইউ পি স্কুল দ্য ক্ৰাইটেৰিয়া ওৱান উইল নট কাম ইন ফ'ৰ্ছ ইন ৰেচপেক্ট অফ এছামিছ লেংগুৱেজ টিচাৰ এণ্ড মণিপুৰী লেংগুৱেজ টিচাৰ অফ ইউ পি স্কুলছ সেইটো তথ্য আপোনালোকৰ নহ'ব আৰু দ্য লেংগুৱেজ ওৱান অফ দ্য আছ আছাম টিচাৰ এলিজিবিলিটি টেষ্ট অফ দ্য কেণ্ডিডেট চেল মেজ দ্য মিডিয়াম অফ স্কুল আপোনালোকে লেংগুৱেজ ওৱান পেপাৰখন যিখন লৈছিলে পাছ কৰিবৰ বাবে তাতে যদি আপোনালোকে লেংগুৱেজ ওৱানত ইংলিছ লৈছে তেনেহ'লে এইটো প'ষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব চেপাৰেট মেৰিট লিষ্ট প্ৰকাশ কৰিব ইতিমধ্যে আমি সেইটো জানোৱেই আৰু ইয়াতে তথ্যখিনি তেওঁলোকে ভালদৰে দি দিছে আৰু এপ্লাই কৰাৰ তাৰিখটো ইয়াতে দিছে আপোনালোকে চাব পাৰে এপ্লাই কৰাৰ তাৰিখটো হৈছে বাৰ ন দুহেজাৰ বিছৰ পৰা ছাব্বিছ ন দুহেজাৰ বিছৰ ভিতৰত এপ্লাই কৰিব পাৰিব আৰু ন' অফলাইন এপ্লিকেশ্যন উইল বি একচেপ্টেড ইন দিছ ৰিগাৰ্ড আৰু অফলাইন এপ্লিকেশ্যন একচেপ্ট কৰা নহ'ব এপ্লাই কৰিব লাগিব ডাব্লিউ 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 ডট ডি ডাব্লিউ ই ডট আছাম ডট জি অ' ভি ডট ইন আৰু ইয়াতে ক্ৰাইডেৰিয়াটো দি দিছে এলিজিবিলিটি কাইডেৰিয়াছ চিনিয়ৰ ছেকেণ্ডেৰী অ চিকিউৰিবিল উইথ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ উইথ টু ইয়েৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেচন বাই হুৱেদ আৰ দা নেম ন'ন এচিষ্টেণ্ট এল পি টিচাৰৰ হায়াৰ ছেকেণ্ডেৰী বিচাৰিছে আৰু ফিফটি পাৰ্চেণ্ট মাৰ্ক অথবা ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক বিচৰা হৈছে ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন অৰ্থাৎ ডি এল এডত বিচৰা হৈছে পাছ ইন আছাম টেট ফৰ এল পি এছ কণ্ডাক্টেড বাই এলিমেণ্টেৰী এডুকেশ্যন এইটো থাকিব লাগিব এই ওপৰৰ তথ্যখিনিৰ লগতে ইউ পিৰ বাবে বিচৰা হৈছে গ্ৰেজুৱেট আৰু টু ইয়েৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যনৰ বি এড অ'ৰ ডি এড এই তথ্যটো থাকিব লাগিব আৰু আছাম টেট কোৱালিফাই কৰা হ'ব লাগিব আৰু ছায়েন্স টিচাৰৰ বাবে বিছ বি এছ চি বিচৰা হৈছে আৰু টু ইয়েৰ ডিপ্ল'মা ডি এল এড বা বি এড বা ডি এড থাকিব লাগিব আপোনালোকৰ আৰু লেংগুৱেজৰ বাবে তথ্যখিনি তেনেধৰণেই দি দিছে আৰু কেণ্ডিডেটছ হু হেজ কমপ্লিটেড এইটিন মান্থ ডি এল এড কৰ্চ ফ্ৰম নিয় উইল বি ট্ৰিটেড এছ এট পাৰ এণ্ড ইকুৱেলি উইথ আদাৰ কেণ্ডিডেট হু হেভ কমপ্লিটেড টু ইয়েৰ কৰ্চ ফৰ দ্য পাৰ্চু অফ দিছ ৰিক্ৰুইটমেণ্ট প্ৰচেছ কোনোবাই যদি ডি এল এড অ' ডি এল নিউচৰ পৰা কৰিছে নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুলিং তেতিয়া সেইটো একে আমাৰ অন্যান্য প্ৰাৰ্থীসকলৰ সৈতে একে বুলি ধৰা হ'ব তাৰপিছত দ্য কেণ্ডিডেটছ হেভিং কোৱালিফাইড ইন আছাম টেট ফৰ এল পি এছ এন এণ্ড গ্ৰেজুৱেশ্যন উইথ এটলিষ্ট ফিফটি মাৰ্কছ এণ্ড বেচেলৰ অফ এডুকেশ্যন কেন এপ্লাই ফৰ দা প'ষ্ট অফ ৰেগুলাৰ টিচাৰ এন এল পি স্কুলছ বা দ্য পাৰ্চন চ' এপইণ্টেড এজ ৰেগুলাৰ টিচাৰ চেল মেণ্ডিটেৰিলি আণ্ডাৰ গোৱে ছিক্স মান্থ ব্ৰিজ কৰ্চ ইন এলিমেণ্টেৰী এডুকেশ্যন ৰিকগনাইজ বাই এন চি টি উইদিন টু ইয়াৰ্ছ অফ চাৰ্ছ এপইণ্টমেণ্ট এজ ৰেগুলাৰ টিচাৰ যিসকলে বি এড কৰিছে আৰু আছাম টেট আছে তেওঁলোকক এপইণ্টমেণ্ট দিয়া হ'ব ঠিকেই কিন্তু যদি এল পি স্কুলত তেওঁলোকে এপ্লাই কৰিছে বি এড লৈ তেনেহ'লে এলিমেণ্টেৰী এডুকেশ্যনৰ বাবে ছিক্স মান্থ্ছ ব্ৰীজ ক'ৰ্ছ এটা আপোনালোকে কৰিব লাগিব আৰু ইয়াতে অন্যান্য তথ্যখিনি দি দিছে হায়াৰ ছেকেণ্ডেৰীৰ বাবে মাৰ্কছ হ'ব হাণ্ড্ৰেড আছাম টেটৰ বাবে হাণ্ড্ৰেড প্ৰফেচনেলৰ কোৱালিফিকেশ্যনৰ বাবে হাণ্ড্ৰেড মানে হাণ্ড্ৰেড মাৰ্কছ অফ অন দ্য পাৰ্চেণ্টেজ অফ মাৰ্কছ অপটেইন বাই ইউ অৰ্থাৎ কথাটো হৈছে যে হায়াৰ ছেকেণ্ডেৰীত যদি আপোনালোকে এইট্টি পাৰ্চেণ্ট পাইছে এশ মাৰ্কৰ ভিতৰত আশী পাব এন চি চি চাৰ্টিফিকেট চিৰ বাবে দহ বি বিৰ বাবেও দহ তাৰপিছত স্পৰ্টছৰ বাবে দহ ফাইন আৰ্টছ বা কালচাৰেল এক্টিভিটিৰ বাবে দহ ইয়াতে মুঠ নম্বৰ দিছে তিনিশ ত্ৰিছ আৰু আপাৰ প্ৰাইমেৰীৰ বাবে হায়াৰ ছেকেণ্ডেৰীৰ বাবে এশ গ্ৰেজুৱেশ্যনৰ বাবে এশ আছাম টেট টেটৰ বাবে এশ প্ৰফেচনেল কোৱালিফিকেশ্যন এশ আৰু এন চি চি দহ ৰিকগনাইজ দহ আৰু অন্যান্য তথ্য ইয়াতে দহ অৰ্থাৎ চাৰিশ ত্ৰিছ গ্ৰেজুৱেশ্যনত হায়াৰ ছেকেণ্ডেৰীৰ লগত গ্ৰেজুৱেশ্যন মাৰ্কটো ধৰিছে সেইটোৰ বাবে ফ'ৰ থাৰ্টি হৈছেগৈ আৰু ইয়াতে তথ্যটো আপোনালোকক দিছে কি কি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব লাগিব হয় আৰু যিটো ৱেবছাইট আপোনালোকে এপ্লাই কৰাৰ ৱেবছাইটটো হৈছে ডাব্লিউ ডাব্লিউ ডট ডি ডাব্লিউ ইউ ডট আছাম ডট জি অ' ভি ডট ইন আৰু এইখিনিয়ে তথ্য আছিলে এই তথ্যখিনি জনাবৰ বাবে ভিডিঅ'টো বনোৱা হৈছিলে যদিহে আপোনালোকে তথ্যখিনি ভাল পালে চায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আৰু লগতে মোৰ চেনেলটো যদি এতিয়াও কিবা কাৰণত আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকেনটো প্ৰেছ কৰি দিব যিকোনো ইনষ্টেণ্ট ন'টিফিকেশ্যনৰ বাবে ধন্যবাদ